हेलो फ्रेंड्स आपलोक सकलोके मैं मोर चैनल स्वागतम जानाइछु मैं जी आपलोकले बरा चाउलर कलपातत भापत दिया एटी रेसिपी লৈ আহিছো सकलोए बरा चाउल भापत दिया खाई भाले पाय केतियाबा आपलोके एनेके कलपातत भापत दि खाई चाबसुन बहुते ভাল লাগে আৰু কলপাতৰ এটি ধুনিয়া গোন্ধ বৰা চাউলখিনিৰ লগত যোগ হয় আপোনালোকে যদি মোৰ ৰেচিপিটো ভাল পায় লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিব মোৰ ভিডিঅ'বোৰ আপোনালোকে যদি ভাল পায় তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব তেন্তে আহকচোন আজি এই ৰেচিপিটো আৰম্ভ কৰোঁ এই ৰেচিপিটো কাৰণে বনাবৰ কাৰণে আমাক লাগিব আপোনালোকে ল'ব কলপাত দুখন সৰুকে কাটি এনেকে মই অকমান এনেকে লেৰলাই লৈছো ৰ'দত দি পেলাই আৰু এয়া বৰা চাউল মই আপোনাৰ 1 ঘণ্টা ধৰি তিয়াই থৈছো থৈ পেলাই এয়া টুকি লৈছো মই আৰু গৰু ঘিউ ল'ব কাজু কিশমিশ আৰু চেৰি আৰু গোন্ধৰ কাৰণে মই ইলাচি এড কৰিছো আৰু এটা তেজপাত আৰু মই ইয়াতে ক্ৰীম এড কৰিম তেন্তে আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ প্ৰথমতে কলপাতত অলপ গৰু ঘিউ দি ল'ব এনেকে আৰু কলপাতখনত এনেকে আপুনি সানি ল'ব মই সানি লৈছো গোটেইখন কলপাততে খুবেই ধুনিয়া গোন্ধ এটা ওলাব হোৱাৰ পিছত ইয়াতে মই এতিয়া তেজপাত ইলাচি সকলোখিনি দি পেলাই ইয়াতে বৰা চাউলখিনি মই দি দিম আৰু ইয়াৰ ওপৰতে মই কাজু দিম কিশমিশো দিম আৰু চেৰিখিনিও দি দিম এতিয়া এইখিনি মই বান্ধি লম কলপাতখন এনেকে নুৰিয়াই দিব নুৰিয়াই আপোনালোকে বান্ধি ল'ব এনেকে কৰি ল'ব আমাৰ এইখিনি এতিয়া বান্ধি পেলাই ৰেডি হৈ গৈছে আমি এতিয়া ভাপত দিমগে এখন কেৰাহীত এটো আমি বান্ধি লোৱা কলপাতৰে বান্ধি লোৱাখিনি ইয়াতে দি দিম আৰু গেছটো সিমত ৰাখিব যিহেতুকে আমি বৰা চাউলখিনি 1 ঘণ্টা তিয়াই লৈছো বেছি সময় নালাগিব 5 মিনিট মানত হৈ যাব এতিয়া মই ইয়াতে ঢাকনা মাৰি দিম আৰু ঢাকনা মাৰাৰ আগতে মই কিনাৰত অলপ অকমান পানী ছটিয়াই দিম কেৰাহীটো কিনাৰত অকমান পানী ছটিয়াই দিম এনেকে আৰু এতিয়া মই ঢাকনাখন এনেকে মাৰি থম এতিয়া আমি এইখিনি 5 মিনিট মানৰ কাৰণে কম জুইত ভাপত দিলম লকে লো ফ্লেমত দি থব 5 মিনিট সময় লাগিব কাৰণ আমি এইখিনি বৰা চাউলখিনি তিয়াই 1 ঘণ্টা মান থৈছোৱে যেতিয়া
বস্তুখিনি কুমলিয়ে আছে, গতিকে বেছি টাইম নালাগে। 5 মিনিট সময় হৈয়ে গৈছে, প্ৰায় এইখিনি হৈ গৈছে। দেখিছে কলপাতখিনি একেবাৰে এটা ৰং আহিছে আৰু এটা ধুনীয়া গোন্ধও ওলাইছে। এইখিনি এতিয়া আমি কেৰাহীৰ পৰা উঠাই ল'ম। এয়া মোৰ বৰা চাউলৰ কলপাতত ভাপত দিয়া ৰেডি হৈ গ'ল। আপোনালোকে এয়া ক্ৰীম বা দৈৰ লগত গৰমে গৰমে পৰিৱেশন কৰিব পাৰিব আৰু খাবলৈ খুবেই ধুনীয়া হয়। আপোনালোকে নিশ্চয় এবাৰ ঘৰত বনাই চাবচোন। আজিলৈ আহিছোঁ, কাইলৈ মই এটা পুনৰ নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম।